হাই এভৰিৱান, আজি আপোনালোকৰ এটা পেকিং ভিডিঅ' লৈ আহিছোঁ আৰু পেকিং কৰিছোঁ মই আমাৰ হায়েষ্ট চেলিং চিম্পল ছেট, যিটো হৈছে মচুৰ ছেট, একেবাৰে ডিমাণ্ডত থকা। আৰু পেকিং কৰিছোঁ লাৰ্জ চাইজৰ এটা মচুৰ ছেট নিহাৰিকালৈ, আৰু তেখেত হৈছে ডিব্ৰুগড়ৰ। তেখেতে জনাইছে এইটো তেখেতৰ আমাৰ ওচৰত প্ৰথম অৰ্ডাৰ, গতিকে ভণ্টিগৰাকীলৈ বহুত বহুত ধন্যবাদ থাকিল আমাক ইমান বিশ্বাস কৰি আমাৰ পৰা ক্ৰয় কৰাৰ বাবে। নেক্সট আমি প্ৰিয়দৰ্শিনী দত্ত ধেমাজিলৈ এটা পেকিং কৰিছোঁ, য'ত ছেম ডিজাইনৰ মচুৰ ছেট এটা থাকিব আৰু লগতে এযোৰ প্লেইন ডিজাইনৰ পাইপ খাৰু, আৰু আমাৰ ফালৰ পৰা তেখেতলৈ এটা ধুনীয়া মৰম লগা ফিংগাৰিং উপহাৰ হিচাপে দিছোঁ। আমি উপহাৰ সকলোকে দিব নোৱাৰোঁ, কিন্তু চেষ্টা কৰোঁ যিসকলক পাৰোঁ দিওঁ, বাকীসকলেও এদিন নিশ্চয় পাব, বেয়া যাতে আপোনালোকে নাপায়। আৰু থাৰ্ড পেকিং কৰিছোঁ আমি এটা স্মল চাইজৰ মচুৰ ছেট, এইটো পূজা দাসলৈ কৰিছোঁ যোৰহাট। তেখেতে লগতে বেবী বেংগলছ এযোৰো লৈছে আৰু নিজৰ বাবে এযোৰ কাটিং ডিজাইনৰ পাইপ খাৰু লৈছে, আৰু এটা ধুনীয়া ফিংগাৰিং, লগতে এযোৰ হাকুটা লগা কাণফুলি লৈছে। তেওঁলৈও বহুত ধন্যবাদ।